নমস্কাৰ টাইম এটৰ দৰ্শক সকললৈ এই মুহূৰ্তত লৈ আহিছো এটা গুৰুত্বপূৰ্ণ খবৰ। এটা বনৰীয়া মহে আতংকৰ সৃষ্টি কৰিছিল বিশ্বনাথত আৰু অৱশেষত বনৰীয়া মহটোক গুলিয়াই নিধন কৰিলে বন বিভাগে। এই মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছো, বনৰীয়া মহৰ বিৰুদ্ধে এবাৰ অভিযান চলোৱা পৰিলক্ষিত হ'ল। গুলিয়াই নিধন কৰা হ'ল এটা গুণা মহ। মহটোৰ আক্ৰমণত মৃত্যু হৈছিল দুজনকৈ ব্যক্তিৰ আৰু গুলিয়াই মৰাৰ পাছতহে স্বস্তিৰ নিশ্বাস পেলাইছে আতংকিত ৰাইজে। দুজনকৈ ব্যক্তিৰ মৃত্যু হোৱা পৰিলক্ষিত হৈছিল, তাৰ পাছত এক প্ৰকাৰ উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছিল কালিৰ দিনটোত। এটা বন বিভাগৰ ৰেঞ্জ কাৰ্যালয় জ্বলাই দিয়াও পৰিলক্ষিত হৈছিল এইটো মহৰ বাবে। আৰু বিশ্বনাথৰ প্ৰান্তে প্ৰান্তে বহু লোকক আক্ৰমণ কৰিছিল মহটোৱে আৰু বন বিভাগৰ লোকে গুলিয়াই অৱশেষত নিধন কৰিলে গুণা মহটোক। আৰু বনৰীয়া মহ নিধন, অভিযান চাবলৈ আহিল শ শ লোক। বনৰীয়া মহটোলৈ ষোল্ল যায়কৈ গুলি নিক্ষেপ কৰিলে বন বিভাগৰ জোৱানে আৰু তাৰ পাছতেই ঢলি পৰিল গুণা মহটো। আৰু বনৰীয়া মহটো নিধন কৰা চাবলৈ শ শ লোকে ভিৰ পৰিলক্ষিত কৰিলে। আৰু বনৰীয়া মহৰ বিৰুদ্ধে অভিযান চলোৱা পৰিলক্ষিত হ'ল, সেই অভিযান চাবলৈ আহিল শ শ লোক। আৰু মহটোৰ আক্ৰমণত ইতিমধ্যে দুজনকৈ লোকৰ মৃত্যু হৈছিল, তাৰ পাছতেই সৰ্বত্ৰে আতংকময় পৰিৱেশে বিৰাজ কৰিছিল। আৰু আতংক বিৰাজ কৰি থকাৰ মাজতেই কালিৰ দিনটোত পুনৰ এগৰাকী লোকৰ মৃত্যু হৈছিল এটা গুণা মহৰ আক্ৰমণত। আৰু গুণা মহৰ আক্ৰমণত এজন ব্যক্তিৰ মৃত্যু হোৱাৰ পাছত বিভিন্ন সময়ত বন বিভাগক আবেদন নিবেদন কৰি থকাৰ পাছতো বন বিভাগে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিব পৰা নাছিল, যাৰ ফলশ্ৰুতিত উত্তপ্ত ৰাইজে উত্তেজিত হৈ বন বিভাগৰ এটা ৰেঞ্জ কাৰ্যালয় জ্বলাই দিয়া পৰিলক্ষিত হৈছিল। আৰু তাৰ পাছতেই তৎপৰতাৰে এতিয়া ব্যৱস্থা গ্ৰহণ কৰিলে প্ৰশাসনে আৰু অৱশেষত বন বিভাগে গুলিয়াই নিধন কৰিলে গুণা মহটো। সেই দৃশ্যাংশ আহি পৰিছে, টাইম এইটৰ দৰ্শকসকলক সেই দৃশ্যাংশ দেখুৱাইছে। যোৱাকালি বিশ্বনাথ ঘাটত বনৰীয়া গুণা মহটোৱে যি আতংকৰ সৃষ্টি কৰিছে, আতংক সৃষ্টি কৰাৰ পাছত আজি ৰাতিপুৱা শুই উঠাৰ পাছতে আমাৰ চতিয়া, শোলমাৰী, শিঙিমাৰী এই গোটেই অঞ্চলটোত এটা আতংকময় পৰিৱেশৰ সৃষ্টি কৰিছিল। মানুহ ঘৰৰ পৰা ওলাবলৈ ভয় কৰিছিল। অৱশেষত এজন মানুহৰ মৃত্যু হ'ল আৰু এজন একেবাৰে ক্ৰিটিকেল অৱস্থাত আছে। আৰু বহুবাৰ প্ৰশাসনক অনুৰোধ কৰাৰ পাছত অৱশেষত আহি উপস্থিত হ'ল। মই ডি চি ছাৰকো ফোন কৰিছিলোঁ। ডি চি ছাৰক ফোন কৰাৰ পাছত ডি চি ছাৰে কৈছে অৰ্ডাৰ দিছোঁ, কিন্তু ইয়াত আহি মই শুনিছোঁ যে এতিয়ালৈকে আমি অৰ্ডাৰ পোৱা নাই। তেখেতসকলে ফৰেষ্ট বিভাগটোৱে গুণামহটো খেদি পঠিওৱাৰ কাৰণে চেষ্টা কৰিছিল। অৱশেষত মই বাৰে বাৰে ডি চি ছাৰক ফোন কৰিছিলোঁ। ফোন কৰাৰ পাছত অৱশেষত আহি এই ফৰেষ্ট ডিপাৰ্টমেণ্টে এইটো মাৰিবলৈ সক্ষম হ'ল। আৰু ফৰেষ্ট ডিপাৰ্টমেণ্টক সিহঁতে হ'লেও অলপ ধন্যবাদ দিছোঁ, কিন্তু আমি ডি চি ছাৰ আৰু প্ৰশাসন বিভাগক মই আমি অনুৰোধ জনাইছোঁ যাতে যিসকল যি আহত হ'ল, যিসকল ব্যক্তি আহত হ'ল, তেখেতসকলক উন্নত চিকিৎসা কৰাৰ কাৰণে আমি দাবী জনাইছোঁ। আৰু লগতে আৰু যিসকল নিহত ব্যক্তি দুজনক উচিত ক্ষতিপূৰণ দি তেখেতসকলক এটা এককালীন সাহায্য প্ৰদান কৰাৰ কাৰণে আমি দাবী জনাইছোঁ। মোৰত এটা দি দিয়ক না, এখন দি দিয়ক মোৰত এটা দি দিয়ক।